ৰাজ্যিক মুখ্য কাৰ্যালয়ত আমাক আৰু আমাৰ বন্ধু সতীৰ্থৰ মিত্ৰজোঁটৰ ৰণগৌৰ নাৰ্জাৰী দেৱক দলীয় সম্ভাষণ আৰু অভিনন্দন জ্ঞাপন কৰে। লগতে আমাৰ লগতে সকলো বিধায়কক আগন্তুক দিনত কিদৰে জনসাধাৰণৰ সেৱাৰ বাবে আমি কাম কৰি যাব লাগিব, কিদৰে নিস্বাৰ্থভাৱে নিজকে উৎসৰ্গা কৰিব লাগিব এখন সমৃদ্ধিশালী অসম গঢ়িবৰ বাবে। বিশ্বগুৰু আসনত ভাৰতক প্ৰতিষ্ঠা কৰাত নৰেন্দ্ৰ মোদীদেৱৰ যি সংকল্প, সেই সংকল্প সাকাৰ ৰূপ দিবলৈ আমি জনপ্ৰতিনিধি বা প্ৰতিনিধিসকলে কি কৰিব লাগিব তাৰ এটা মাৰ্গদৰ্শন দিয়ে আমাৰ সন্মানীয় সভাপতি ভৱেশ কলিতাদেৱে, আমাৰ ফণীন্দ্ৰনাথ শৰ্মাদেৱৰ লগতে অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে। মূলত অভিনন্দন আৰু পৰৱৰ্তী সময়ৰ কিছু সাংগঠনিক আৰু সামাজিক কৰ্মৰ ওপৰতে আজি মূলত এইখন সভা অনুষ্ঠিত হৈছে। পবিত্ৰতা, আৰু এটা কথা সোধো, সিৰাজউদ্দিন আজমলে অসমীয়া ভাষাক অপমান কৰিছে, এই ক্ষেত্ৰত ইণ্টাৰনেশ্যনেল মানুহ দুটাই কথা, আমাৰ প্ৰত্যেকগৰাকী সদস্যই, অসমবাসী ৰাইজৰ দৰে প্ৰত্যেকগৰাকী 50 লাখ সদস্যই তীব্ৰ গৰিহণা দিছোঁ। মোৰ আইৰ ভাষা অসমীয়াই হওক বা আমাৰ যিকোনো এটা খিলঞ্জীয়া জনগোষ্ঠীয় উপভাষাই হওক, অপমান কৰাৰ অধিকাৰ কাকো দিয়া হোৱা নাই। সিৰাজউদ্দিন আজমলৰ দৰে ব্যক্তিয়ে যিয়েই নকওক কিয় এনেধৰণৰ বক্তব্যই হাজাৰ বছৰীয়া আমাৰ এই নজহা নপমা অপূৰ্ব সুন্দৰ প্ৰাণৰ অসমীয়া ভাষাৰ একো নহয়, একো হানি নহয়। কিন্তু আমাক প্ৰশ্ন কৰাতকৈ এই প্ৰশ্নটো মই সাংবাদ মাধ্যমৰ অনুৰোধ জনাইছোঁ, তেওঁলোকে এই প্ৰশ্নটো সোধক। UDFৰ ওচৰত নতজানো হোৱা আজমল ভাতৃদ্বয়ৰ ওচৰত আত্মসমৰ্পণ কৰা কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি? তেওঁলোকে এনেকুৱা ধৰণৰ কথাত মাজে মাজে নিৰাপদজনক দূৰত্বত থিয় হয়, মাজে মাজে সংবাদ মাধ্যমৰ আগত ক্ষীণ দুৰ্বল এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰে, কিন্তু আজিৰ তাৰিখত নিজৰ মাতৃভাষাটোক, আমাৰ অসমীয়া ভাষাটোক অপমান কৰাৰ পিছত তেওঁলোকৰ পৰম মিত্ৰ এই UDF দলৰ এই স্থিতিক লৈ কংগ্ৰেছ, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ বিৰোধী বুলি যে বিৰাট এটা খিচিৰি পকাই থাকে। বাকী আজমল ভাতৃদ্বয়ৰ নিকট আত্মীয় লুৰিণজ্যোতি গগৈ, অখিল গগৈ, ভূপেন বৰা তেখেতসকলে কি কয় সেইটোহে আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ কথা। সংবাদ মাধ্যমেই হওক বা আমি সাধাৰণ নাগৰিকে হওঁ বা ভাৰতীয় জনতা পাৰ্টি, সকলোৱে ধিক্কাৰ দিছে, গৰিহণা দিছে, কিন্তু আজিৰ তাৰিখত তেওঁলোকৰ নিজৰ পৰিয়ালৰ সদস্য, কংগ্ৰেছৰ নিজৰ পৰিয়াল আজমল ভাতৃদ্বয় বা UDF তেওঁলোকৰ প্ৰতিক্ৰিয়া কি, সেইটোহে আমি অসমবাসী ৰৈ আছোঁ চাবলৈ। আৰু কংগ্ৰেছ UDFৰ কথা বা আজমল ভাতৃদ্বয়ৰ লগত যি আমাৰ কংগ্ৰেছৰ মিটিৰেল, এইটোতো লাইলা মজনুৰ দৰে সম্পৰ্ক, কেতিয়াবা সামান্য অভিমান, ক্ষোভ, কেতিয়াবা অলপ আঁতৰি আঁতৰি থাকে, কিন্তু তেওঁলোকৰ এই প্ৰেম আজন্ম প্ৰেম। মোক আৰু দুদিনমান সময় দিওঁ, ছোৱালীজনী আনি মই আপোনাৰ হাতত কটামি। এইবোৰ ৰঙা চকু আপুনি বেলেগক দেখুৱাব। কি?